অম্বুবাচীৰ তৃতীয়টো দিন আৰু এই অম্বুবাচীৰ তৃতীয়টো দিনতে দেশ বিদেশৰ পৰা অহা ভক্তৰ সমাগম ঘটিছে মা কামাখ্যা ধামত নীলাচল সৌদিক এতিয়া তন্ত্ৰ মন্ত্ৰৰে বিৰাজমান হৈ পৰিছে দেশ বিদেশৰ পৰা অহা ভক্তসকলৰ যি আগমন ঘটিছে নীলাচল পাহাৰলৈ এই নীলাচল পাহাৰ নামটো কেনেকৈ হৈছিল নীলাচল পাহাৰৰ পূৰ্বৰ নাম কামগিৰি পৰ্বত বা কুবজাপিথ বুলিও জনা যায় কিন্তু কেনেকৈ কামগিৰি পৰ্বত হ'ল নীলাচল পাহাৰ দক্ষযজ্ঞত স্বামীৰ নিন্দা হৈব নোৱাৰি সতীয়ে দেহ ত্যাগ কৰিছিল আৰু এই কথা যেতিয়া মহাদেৱে জানিছিল তেতিয়া সতীৰ ওপৰত ক্ৰোধিত হৈছিল মহাদেৱ সতীৰ দেহ কান্ধত লৈ কঁপাই তুলিছিল ত্ৰিভুৱন দেৱকুল সকলো ভয়ত কম্পিত হৈছিল তেতিয়া বিষ্ণুৱে সুদৰ্শন চক্ৰৰে খণ্ডিত কৰিছিল দেৱীৰ দেহ দেৱীৰ দেহৰ একন্নতা খণ্ড হৈছিল খণ্ডসমূহ ভাৰতৰ বিভিন্ন স্থানত পৰিছিল সেইবাবে একাৱন্নটা শক্তিপীঠ আছে ভাৰতত তাৰ ভিতৰত অন্যতম হৈছে কামাখ্যা ধাম কাৰণ ইয়াত পৰিছিল দেৱীৰ যোনী অংশ তেতিয়া এই পাহাৰৰ নাম আছিল কামগিৰি পৰ্বত জনবিশ্বাস অনুসৰি দেৱীৰ যোনী অংশ পৰাৰ পিছতেই সমগ্ৰ পাহাৰখনেই নীলা হৈ পৰিছিল আৰু তেতিয়াৰে পৰা কামগিৰি পৰ্বত নীলাচল পাহাৰ হিচাপে জনাজাত হৈছিল জনবিশ্বাস অনুসৰি দেৱীৰ যেতিয়া যোনী অংশ পৰিছিল তেতিয়াই আচলতে এই যি কামগিৰি পৰ্বত আছে এই কামগিৰি পৰ্বতখন সমগ্ৰ পৰ্বতখনেই নীলা হৈ পৰিছিল আৰু তেতিয়াৰে পৰা কামগিৰি পৰ্বত নীলাচল পাহাৰ হিচাপে জনবিখ্যাত হৈ পৰিছিল নিউজ ডেস্ক ৰিপৰ্ট টাইম 8